আপনি এটা নামঘর বিলাকত যে খেল ফাটিছে, হয় এই কথাটো মনত দুখ লাগে নাই? খেল ফটা মানে ঘর ভঙা নহয় জানো? হয় যদি নিজৰ ঘৰখনেই চিজিল কৰে মানে খেলত কি কৰিবগে? নামঘর আসলতে নামঘর লেখা আছে যে নাম লোৱা, তেতিয়াহে বেকুণ্ঠলে যাব পাৰিবা। নমস্কাৰ, আজি আমাৰ মাজত এই তামুলিদা কমেডী প্ৰবীণ তামুলিদা আছে, তেওঁক চিনাকি কৰি দিব কোনো প্ৰয়োজনে নাই, সকলোৱে তেওঁ চিনি পায়। জগত বিখ্যাত কমেডী কিং প্ৰবীণ তামুলিদা আজি আমাৰ মাজত আছে, তেওঁ সকলো পৰিচয় বায়'গ্ৰাফি ল'ম, প্ৰবীণ তামুলিদা নিজৰ মুখেৰে শুনিব। প্ৰবীণ তামুলিদা, আমাৰ নৰ্থ ইষ্ট আছাম চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, আমি কি ক'ম, মানুহে চেষ্টা কৰিলে সকলোখিনি হয়। হয়, চেষ্টা কৰিলেই হয়। এতিয়া শংকৰদেৱে যেনিবা কীৰ্তন ভাগৱত লিখি থৈ গৈছে, হয়, আৰু মাধৱদেৱেও কীৰ্তন লিখি থৈ যোৱাটো সত্য কথা, এইটো কেতিয়াও হ'ব নোৱাৰে। বৰদোৱাত তেওঁলোক দুজনে নাম লৈছিলে, সেইটো হয়। কিন্তু আজি নামত যে কিছুমান বিশৃংখলা ঘটিছে ভকতসকলৰ মাজত, এই কথাটো শংকৰদেৱ মৰি গ'ল। শংকৰদেৱৰ দিনত বিশৃংখলা নচলিছিলে, সিধামতে গৈছিলে, চব নামঘৰত চব মানুহে নাম ল'ব পৰা হ'ব বুলি কৈছিলে। কিন্তু এতিয়া নামঘৰবিলাকত যে খেল ফাটিছে, এই কথাটোত মনত দুখ লাগে নাই? খেল ফটা মানে ঘৰ ভঙা নহয় জানো? যদি নিজৰ ঘৰখনেই চিজিল কৰে মানে খেলত কি কৰিবগে? নামঘৰত আচলতে নামঘৰত লেখা আছে যে নাম লোৱা, তেতিয়াহে বেকুণ্ঠলৈ যাব পাৰিবা। সেই কথাটো কৈ থোৱা আছে নাই বাৰু? নামঘৰটোলৈ সোমাওঁতে বাছতে শিককে গাটো নুঠে নে বাৰু? কিন্তু এতিয়া কি হ'ল, তেনেকুৱা নামঘৰত মানুহ চুৰ হ'লতো চুৰে হ'ল, মানুহ যাবলৈ বেয়া পাইছে। সিটো খেল থাকিলে ইটো খেলে নেজানে, মানুহে মানুহ হিংসা কৰিব লাগে জানো বাৰু? নালাগে, তুমি ভাইটি কোৱাচোন বাৰু, তুমি মোৰ চেনেলটোত হৈব দিছা হয়, তেতিয়াহ'লে তুমি এই কথাটো যুক্ত হিচাপে লোৱাচোন। নামত কিবা ছিদ্ৰ আছে? নামত ছিদ্ৰ নাই, ভকতৰ ছিদ্ৰ নাই। মনীষৰ দেহাটো শতকত কোটি বিচন মনীষৰ লাভ পায়, অঞ্জীৱ ইমান লঠা পাব লগাব নোৱাৰে, হেলিকপ্টাৰ চলাব নোৱাৰে, কিন্তু মনীষক জ্ঞান দিছিলে, মনীষেহে পৰিলে বেলেগ জীৱ পৰিছিলে জানো? কিন্তু মনীষে এতিয়া অধপতনলৈ গৈছে, এই কথাটোত দুখ লাগিছে। আজি বেয়া লাগিছে গেলে হৰি নামত বেলেগ আড্ডা কথা, বজাৰৰ কথা, ছোৱালী কাবালৈ গৈছে, লোৰা কথা, এই কথাখিনি কেলে চলিছে? হৰি নামঘৰ, নামঘৰ বুলিলে তাত হৰিস্থানত থাকোঁতে ভাল নীতি নিয়মৰ কথা, ভক্তিমূলক কথা পাতিব লাগিব। শংকৰটো অকলেই ভাগত গালে, গালে নাই? গালে। মাধৱে অকলে কীৰ্তন লিখিছিলে, কিন্তু এতিয়া আকৌ সমাজতহে গাইছে, সিজনে নোৱাৰিলে, এতিয়া হাত পেছেকি লৈ গৈছে, শংকৰ হাত পেছেকি নালোৱা। এই কথাটো মই তেতিয়া ইমান, মই তেতিয়া সৰু আছিলোঁ। মই এনেই কথা এটা তাৰ মাজতে সোধোঁ বাৰু, হ'ল বাৰু। প্ৰবীণ তামুলিদা, আপোনাৰ ঘৰটো আকৌ কৈ দিয়কচোন, আপোনাৰ ঘৰটো কোন জেগাত? মোৰ কৰঙাঘাট গাঁও, গৰগীয়ে সোমাব লাগিব 1 কিলোমিটাৰ, নোৱালিয়ে সোমালে, নোৱালিয়ে সোমালে, নোৱালিয়ে সোমালে, সোমাই 3 কিলোমিটাৰ সোমাব লাগিব আগদান, 1.5 কিলোমিটাৰ, 1 কিলোমিটাৰ আছে এইফালে, 1.5 কিলোমিটাৰ এইফালে, 1.5 কিলোমিটাৰ মাছ মাজমজিয়াত মই আছোঁ। মাছ নোৱালি ঢেকীয়া জলীয়া দিয়ে, আপোনালোক প্ৰবীণ তামুলিদাক লগ কৰিবলৈ হ'লে নোৱালি ঢেকীয়া জলীয়া আহিলেও 1.5 কিলোমিটাৰ কৰঙাঘাট পাব। গড়গুৰি বুলি জেগাটুকুৰা আছে, গড়ালি ৰাস্তাৰ মাজেদি মৰাণ গাঁৱৰ মাজেদি আহি 1.5 কিলোমিটাৰ সোমাব লাগে, এইফালে দি আহিলে তেওঁক লগ পাব। সুধিব, গৰকী সুধিলে প্ৰবীণ তামুলি গ'লে ক'লে কেনিবা, নহ'লে আমাৰ এন বুলি ক'লে যদি চবেই চিনি পায় যে এন হ'লে কেনিবা। তাৰ মাজতে এটা কওঁ, জনপ্ৰিয় এটা প্ৰবীণ তামুলিৰ মাজেদি আৰু এটা নাম আছে, প্ৰবীণ তামুলিৰ নাম এটা হৈছে এন, এনটো কেনেকৈ হ'ল তামুলিৰ?